মানে আমাৰ মামাই কোৱা মতে এ ডি আৰ ই ৰিজাল্টত আপোনালোকে মানে এটা প'ষ্টৰ কাৰণে দুজনকৈ ৰাখিব এতিয়া মানে যদি পঁচিছ হাজাৰ প'ষ্ট যদি বাৰ হেজাৰ প'ষ্ট আছে তেতিয়াহ'লে চৌবিছ হেজাৰ হ'ব চৌবিছ হাজাৰ কেণ্ডিডেট এটা পাছ কৰা হ'ব সেইটো কথা আজি কৈছে আৰু ৰিজাল্ট কেতিয়া দিব সাত মাৰ্চ তাৰিখে এতিয়া আপোনালোকক মানে আমাৰ মামাই কি কি কথা কৈছে সেই কথাখিনি আপোনাক মই এতিয়া দেখাম মানে কি হ'ল এতিয়াই অলপ আগতে মামাই ঘোষণা কৰিছে আৰু বহুখিনি কথা কৈছে আপোনালোকে শুনিব তাৰপিছত আপুনি নিজেই গম পাব যে মামাই কি কি কথা কৈছে যে তিনিটালৈকেও হৈ যাব পাৰে এটা প'ষ্টৰ কাৰণে তিনিটা কাৰণ তিনিটা পৰ্যায়লৈকেও হৈ যাব পাৰে কিয়নো এইটো কথা লক্ষ্য কৰিছে যে যাতে যদি একে সময়ত নম্বৰ পাই যায় তেতিয়াহ'লে

তাৰ বিপৰীতে দুজনকৈ ল'ৰা ছোৱালী এই পৰীক্ষাত উত্তীৰ্ণ হ'ব আৰু তেওঁলোকৰ পিছত তেওঁলোকৰ মাজত পৰৱৰ্তী সময়ত ৰিটেন টেষ্ট অনুষ্ঠিত অৰেল অনুষ্ঠিত হ'ব অৰ্থাৎ লিখিত পৰীক্ষাৰ ৰিজাল্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ আমি সাত মাৰ্চ তাৰিখে ঘোষণা কৰিম এটা পোষ্টৰ বিপৰীতে দুজনকৈ লৰা ছোৱালীয়ে একেটা নম্বৰে পায় তেতিয়াহ'লে হয়তো তিনি হাজাৰ পষ্টৰ বিপৰীতে মই ধৰি লব কৈছো ছহেজাৰ লৰা ছোৱালী পাছ কৰিব লাগে কিন্তু একেটা নম্বৰ যদি বহু পৰীক্ষাৰ্থীয়ে লাভ কৰে

একেবাৰে গ্ৰামাটিকেল চেঞ্চত নহ'ব হয়তো দুজন চাৰিজন ল'ৰা ছোৱালীয়ে বেছিকৈ পাছ কৰিব এডি আৰ পৰীক্ষা লৈ তাৰ ৰিজাল্ট কি হ'ব তাক আপোনালোকে জানেই সেইবাবে মই যিসকলে পাছ কৰিব তেওঁলোকক অভিনন্দন জনাইছো যাতে অৰেলৰ বাবে তেওঁলোক সাজু হ'ব পাৰে আৰু যিসকলে পাছ নকৰিব আমি পুনৰ বিজ্ঞাপন আৰু এবাৰ পৰীক্ষাত আৰু লগতে অসমত উদ্যোগসমূহো আহিব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানো আছে আমি নিজকে তৃতীয় আৰু চতুৰ্থ বৰ্গত নহলেও বেলেগ ধৰণে পাছ কৰি বেলেগ ধৰণেও জীৱন সফল কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম বহুত লৰা ছোৱালীয়ে মোক কৈ থাকে যে চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাত বি এ পাছ কৰা লৰাই পৰীক্ষা দিছে এতিয়া কথাটো হল আমি কোনোবাই যদি নিজকে চৰকাৰক ফাঁকি দি পৰীক্ষা দিয়ে তদন্ত নোহোৱালৈকে মুখ্যমন্ত্ৰীয়ে গম পাব নোৱাৰে কেতিয়াবা আপোনালোকে ফেচবুকত লিখে টুইটাৰত লিখে যে মই চব গম পাওঁ কোনোবা লৰা এজনে যদি বি এ পাছ কৰিও নিজৰ যোগ্যতা চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাত আবেদন কৰে মুখ্যমন্ত্ৰীজনে কেনেকে গম পাব আপোনালোকে খবৰ দিব আপোনালোকক আমি সুবিধা দিম যে এনে যিসকল লোকে আপোনালোকে দেখিব যে লিখিত পৰীক্ষাত পাছ কৰিছে কিন্তু এডুকেশ্যনেল কোৱালিফিকেশ্যনক তেওঁলোকে লুকুৱাই ৰাখিছে আমি সুবিধা দিম আপোনালোকক অভিযোগ দিয়াৰ বাবে যাতে অৰেল পৰীক্ষা হোৱাৰ আগতে বা মৌখিক পৰীক্ষা হোৱাৰ আগতে আমি আপোনালোকৰ অভিযোগবোৰ নিৰ্দিষ্ট ইউনিভাৰ্চিটি লগত কথা পাতি আপোনালোকৰ অভিযোগবোৰ যাতে আমি নিষ্পত্তি কৰিব পাৰোঁ